আজি বনাবলৈ লৈছো পুচকা পানী পুৰি জিতুৱে কয় আৰু এয়া আলু বইল কৰি লৈছো চানা বইল কৰি লৈছো এফালে পিয়াজ কাটি লৈছো লেমন লাগিব আৰু সৰু সৰুকৈ জলকীয়া কাটি লৈছো ধনিয়া পাত আৰু পানীৰ কাৰণে টেঙা পানীৰ কাৰণে লাগিব মছলা দুই পেকেট আছে মিক্স কৰিব লাগিব আগতে আলুখিনি আৰু চানাখিনি এইখিনি দি মিক্স কৰিলো আলুখিনি আৰু চানাখিনি ললো এতিয়া ইয়াতে পিয়াজখিনি দিওঁ তাৰ পিছতে ধনিয়া পাত জলকীয়া যিমান খাই জলকীয়া দি ল'ব বেছি খালে ভালেই লাগে মনৰ কাৰণে মই কম দিছো এতিয়া দিছো নিমখ এইখিনি এতিয়া পিটিকা কৰি লওঁ এতিয়া নেমুটো ইয়াতে চেপি দিম এইখিনি এতিয়া ভালদৰে আলু পিটিকাখিনি হৈ গ'ল এতিয়া ইয়াতে অলপ দিম মই চাট মছলা এইখিনি ভালকৈ পিটিকি লওঁ হাত দি ভালদৰে পিটিকি ল'ব লাগিব এতিয়া পানীখিনিৰ কাৰণে লৈছোঁ এয়া ঠাণ্ডা পানী ইয়াতে পেকেটৰ ভিতৰত থকা মছলাবিলাক দিম পানী পুৰি মছলা পানী পুৰি মছলা ইয়াত দিম লেমন ইয়াত অলপ ধনিয়া পাত দিব লাগিছিলে মোৰ ওচৰত এতিয়া ধনিয়া পাত নাই ধনিয়া পাত দিলে বেছি ভাল লাগিব খাই যিমান টেঙা খাব দি দেব নিমখ এইখিনি হৈ গ'ল এতিয়া মই পুচকাখিনি ভাজি লওঁ